Namaskar, Gaon Sahar Zila Khobar Hoite Studio at Mapriyanka. Ahisu Khobar Mazalai. Sonapur Kosutali to Tapta Porisity, Set Solabolejo, Aroki Uporot, Akrobon, Aroki Garillo Hilgutin, Kep Corise, Bed of Holkari, Hate Hate, Dal, Latilo Ula, he said Bed of Holkari, Bed of Holkari Akrobon, Ahato Hose, Sonapur Razos of Rabbi Fire that had done daddy. Porisity in Yonton of Aroki, Huinole Gulisalona, Kotnostoli Prapolan Corise, Aroki Juan Hokole. Kotorostoli Taibata Sete Otezona, Tinidin Huri, Kosutali on Solosolisil set of his own. পূর্বে দুদিন শান্তিপূর্ণভাবে উচ্চত অভিযান চলিছিল যদিও আজি এক উত্তপ্তম পরিবেশৰ সৃষ্টি হয় হাতে হাতে লা আৰু লাঠিলৈ উলাই আহিছে প্ৰতিবাদ কৰিবলৈ উলাই আহিছে উচ্চতকাৰীসকল আজি হঠাৎ বেদখলকাৰী আক্ৰমণৰ লক্ষ্য কৰি ললে আৰক্ষী প্ৰহনৰ লোকসকলক দা লাঠিলৈ আক্ৰমণ কৰিবলৈ আহে আৰক্ষীৰ দলক উচ্চতকাৰীসকলে উলাই আহে প্ৰতিবাদ কৰিবলৈ হাতে হাতে দা লাঠিলৈ উলাই আহিছে আৰু আক্ৰমণ কৰিছে আৰক্ষীৰ ওপৰত এতিয়া উত্তপ্ত দেখিবলৈ পোৱা গৈছে উত্তেজনাময় এতিয়া পৰিবেশ এতিয়া বিৰাজ কৰিছে উত্তেজনাময় পৰিবেশে সোনাপুৰৰ কচুতলিত উচ্চত অভিযান স্থলিত এই ঘটনা সংঘটিত হৈছে I don't put a lot to do with you. We both want to move on with him. Who would want to do it? Here, I'm going to আমি এভিকশন কৰি থাকোঁতে ইফালে আমি ভালকৈ কৈ আছো কথাটো যে আপোনালোকে মানে চৰকাৰী মাটি যিখিনি আছে সেইখিনি যাতে আপোনালোকে বস্তু বাহিনীখিনি সিহঁতে ৰাখিছে প্লাছ তাতে এটা সৰু সৰু টেম্পুট আনি সিহঁতে মানুহখিনি উঠি যোৱা নাই সেইকাৰণে আমি কৈছিলোঁ ইহঁতক মানুহখিনি উঠাই যোৱা আৰু সিহঁতে টম্বু চম্বুবিলাক আমি ভাঙি দিছোঁ আৰু ঘৰৰ বস্তুবিলাক অলপমান ছাইড কৰি দিছোঁ ছাইড কৰি দিওঁতে সিহঁতে এজন এজনকৈ মানুহ মানুহ তাৰমানে পূৰা একদম ভৰ্তি হৈ গ'ল হৈ সিহঁতে তাৰমানে একদম হামলা কৰি দিছে আমাক আহাৰ সময়ত তাৰমানে পিছত সিহঁতে লাঠি টাঙান লৈ গোটেইবিলাক একেবাৰে খেদি খেদি আহি আছে পুলিচ বাহিনী আমাৰ হেৰি আছে সিহঁতে অকণমান প্ৰটেকশ্যন দিলে ফায়াৰিং আমাৰ কৰা গ'ল ব্লেং ফায়াৰ কৰা গৈছে তাৰপাছত আমি ঠিক ফিল্ড ফিল্ড পোৱাৰ লগে লগে সিফালে ওপৰেদি ৰাস্তাইদি আকৌ সমানে পুলিচৰ গাড়ী কেইখন ভাঙিলে পুলিচৰ গাড়ী দুখন গাড়ী পূৰা হেৰি কৰিছে গ্লাছবিলাক ভাঙিছে এই বিষয়ে সবিশেষ জানিবলৈ আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মৌচম বৈশ্যৰ সৈতে মৌচম আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছোঁ শেহতীয়া পৰিস্থিতি কি হয় নিশ্চয়কৈ বৰ্তমান উত্তপ্ত পৰিস্থিতি বিৰাজ কৰি আছে আৰক্ষীয়ে যি বৰ্তমান পলাবলগীয়া পৰিস্থিতি সৃষ্টি হ'ল তাৰ পাছত আৰু অত্যাধিক আচলতে আৰক্ষী মোতায়েন কৰা হৈছে আৰক্ষীৰ দল পঠোৱা হৈছে ঘটনাস্থলীলৈ আৰু বৰ্তমানো গুলীৰ শব্দ শুনিবলৈ পোৱা গৈ আছে এক উত্তপ্তময় পৰিস্থিতি বৰ্তমান সোনাপুৰ কচুতলিত আৰু নিশ্চয়কৈ উল্লেখ কৰিবলগীয়া ঘটনাত যি আৰক্ষীলৈ চোঁচা লৈছিলে বা খেদি আহিছিলে তাত আৰক্ষীৰ লোক চাৰিজনকৈ আহত হোৱা বুলি জানিব পৰা গৈছে আৰু তেওঁলোকক সোনাপুৰ জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰ্তমান ভৰ্তি কৰোৱা হৈছে আৰু দণ্ডাধীশগৰাকী আহত হৈছে তেওঁকো সোনাপুৰ চিকিৎসালয়লৈ লৈ যোৱা হৈছে আৰু বৰ্তমান যি ক'ব লাগিব মহানগৰীৰ যি কামৰূপ মহানগৰ জিলাৰ অতিৰিক্ত উপায়ুক্তৰ লগতে উচ্চপদস্থ আৰক্ষী বিষয়াসকল আহিছে ঘটনাস্থলীত আৰু বৰ্তমান এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰি আছে গুলীৰ শব্দ শুনিবলৈ পোৱা গৈ আছে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আক্ৰমণ কৰি আছে আপুনি যিদৰে উল্লেখ কৰিছে এতিয়াও এক উত্তেজনাময় পৰিৱেশ এতিয়াও বিৰাজ কৰিছে এতিয়াও উত্তপ্ত হৈ আছে পৰিৱেশ আৰু ইতিমধ্যে আৰক্ষীৰ কেইবাগৰাকীও লোকক আক্ৰমণ কৰিছে তেওঁলোকে পলাবলৈ চেষ্টা কৰিছে আক্ৰমণ কৰিবলৈ সক্ষম হৈছে বহু লোক ইতিমধ্যে বহু আৰক্ষী বিষয়া ইতিমধ্যে আহত হৈছে বুলি জানিব পৰা গৈছে আৰু বৰ্তমান এই সময়খিনিত যিসকল লোক আছিলে প্ৰতিবাদ কৰি আছে তেওঁলোকক নিয়ন্ত্ৰণ কৰিবলৈ কি ব্যৱস্থা লোৱা হৈছে হয় নিশ্চয়কৈ আৰক্ষীয়ে শূন্যলৈ কেইবাজাৰো গুলী চলাইছে আৰু বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা কৰি আছে কিন্তু ঘটনাত আৰক্ষী আহত হৈছে যদিও ক'ব লাগিব আৰক্ষীৰ বাহন ভাঙিছে তাৰ দণ্ডাধীশ আহত হৈছে বৰ্তমান উচ্চপদস্থ বিষয়া আহি নিয়ন্ত্ৰণৰ চেষ্টা চলাইছে যদিও আমি আমাক কিছু আঁতৰত থাকিবলৈ নিৰ্দেশ বা তেওঁলোকে আহ্বান জনাইছে যে যিকোনো পৰিস্থিতি উদ্ভৱ হ'ব পাৰে সেয়েহে আমি ঘটনাৰ উমান ল'বলৈ অঞ্চলটোত আছোঁ যদিও সবিশেষ বৰ্তমান যিখিনি পাইছোঁ যে গুলী চালনা অব্যাহত আছে বা গুলীৰ শব্দ শুনিবলৈ পোৱা গৈছে হয় ধন্যবাদ জনাইছোঁ মৌচম পুলিশ গাড়ি নিচে
আসুর সাধারণ সম্পাদকর পদ এরিলে শঙ্কর জ্যোতি বৰুৱাই আজি আসুরপৰা অব্যাহতি লয় পদত্যাগ বা ছুটি লবলে পরামর্শ দিছিল সভাপতি আর মুখ্য উপদেষ্টাই এগৰাকী যুবতীয়ে গুরুতর অভিযোগ আনিছিল শঙ্কর জ্যোতি বৰুৱাৰ বিৰুদ্ধে প্ৰবঞ্চনা করার অভিযোগ তুলি গোচর দিছিল ভঙ্গাগড় থানাত ছয় ইচ্ছাৰে আজি সদৌ অসম ছাত্র সন্থাৰ সাধারণ সম্পাদক পদৰ পৰা অব্যাহতি লয় শঙ্কর জ্যোতি বৰুৱাই ছ'চিয়েল মিডিয়াত এই সম্পর্কত এক পোষ্ট করে শঙ্কর জ্যোতি বৰুৱাই দ্বিতীয়টো কার্যকালের বাবে মৰিগাঁও অধিবেশনত আসুর সাধারণ সম্পাদক হিসাবে নির্বাচিত হয়েছিল শঙ্কর জ্যোতি বৰুৱা আসুর উজনি নামনি বিতর্কক লৈ লুৰিণজ্যোতি গগৈ প্ৰতিক্ৰিয়া আসুর কোনো উজনি নামনি নাই বুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে জাতীয় চেতনা নথকা লোকেহে এনে চিন্তা কৰে বুলি প্ৰতিক্ৰিয়া লুৰিণজ্যোতি গগৈ অসমবাসী ৰাইজৰ মাজত বিশ্বাসযোগ্যতা ঘূৰাই আনিবলৈ আসুর নেতৃত্বক ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে লুৰিণজ্যোতিয়ে ইফালে শঙ্কৰ জ্যোতি বৰুৱাৰ অব্যাহতি সন্দৰ্ভতো লুৰিণজ্যোতি গগৈ প্ৰতিক্ৰিয়া আসুর সিদ্ধান্ত গ্ৰহণত পলম হৈছিল বুলি মন্তব্য কৰে লুৰিণজ্যোতি গগৈ আসু সকলোৰে হৃদয়ৰ বস্তু সেই কথা সকলে উপলব্ধি করক আসুর বিতর্কয় মোকো দুঃখ দিছে বলে মন্তব্য করে লুৰিণজ্যোতি সদৌ অসম ছাত্র সন্থাত কেতিয়াও উজনি নামনি মধ্য অসম বরাক উপত্যকা ব্রহ্মপুত্র উপত্যকা এবং থাকিব নোৱাৰে এবোৰ কোনোবাই যদি কৰিছে তেতিয়াহলে এটো স্থূল মানসিকতা আসুত সকলো পর্যায়ৰ সকলো স্তৰ সকলো জাতি জনগোষ্ঠী অসমৰ সকলো অঞ্চলৰ ছাত্র ছাত্রীসকলক লৈ যিটো জাতীয়তাবাদী চেতনা ইয়াক আগবঢ়াই লৈ যাবৰ কাৰণে জাতিৰ সেৱা কৰিবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থা গতিকে এই জাতীয় চেতনা জাতীয় স্বাভিমান কাৰোবাৰ যদি নাই তেওঁলোকেহে এনেকুৱা বিভাজনকামী চিন্তাৰে কাম কাজ কৰিব গতিকে মই আহ্বান জনাইছোঁ যাতে এই বিষয়টো আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ শীৰ্ষ নেতৃত্ব বা কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকে তাৎক্ষণিকভাৱে যাতে নিষ্পত্তি কৰে ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি যাতে অক্ষুণ্ণ থাকে মানুহৰ মাজত বিশ্বাসযোগ্যতা যাতে পুনৰ ঘূৰি আহিব পাৰে তাৰ কাৰণে ক্ষিপ্ৰতাৰে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ আৰু মই এই কথাও লগতে ক'ব খোজোঁ যে গোটেই বিষয়টোক লৈ যিধৰণৰ চৰ্চা চলিছে যিধৰণে গৈ আইনৰ মজিয়ালে পালে মই আহ্বান জনাম বা মই আশা কৰিম যে সমগ্ৰ বিষয়টোত যাতে ন্যায় আৰু সত্য প্ৰতিষ্ঠা হয় উজনি নামনি বিতৰ্কক দূৰ কৰাৰ উদ্দেশ্যে আজি শিৱসাগৰত উজনি অসমৰ আসু গোটৰ বৈঠক আসুৰ কেন্দ্ৰীয় নেতৃত্বৰ শঙ্কৰ জ্যোতি বৰুৱা সন্দৰ্ভত হ'ব আলোচনা শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয় বিয়লি 2 বজাৰ পৰা অনুষ্ঠিত হৈছে বৈঠক সমগ্ৰ প্ৰক্ৰিয়াৰ নেতৃত্বত নতুন সাধাৰণ সম্পাদক পদৰ চৰ্চাত থকা শিৱসাগৰ সমীৰণ ফুকন ইতিমধ্যে শিৱসাগৰলৈ ৰাওনা হৈছে বহু কেন্দ্ৰীয় নেতাৰ লগতে উজনিৰ কেইবাখনো জিলা আসু নেতৃত্ব আসু গোটৰ বৈঠকত উজনিৰ প্ৰায় 7খন জিলাৰ আসু নেতৃত্বৰ অংশগ্ৰহণৰ সম্ভাৱনা আছে বৈঠকত ধেমাজি লখিমপুৰ মাজুলী যোৰহাট শিৱসাগৰ চৰাইদেউ জিলা আসুৰ নেতৃত্ব উপস্থিত থকাৰ সম্ভাৱনা উজনি নামনিৰ বিতৰ্ক সন্দৰ্ভত আৰু বিতৰ্ক দূৰ কৰাৰ উদ্দেশ্যে আজি শিৱসাগৰত উজনি অসমৰ আসু গোটৰ বৈঠক আসুৰ কেন্দ্ৰীয় নেতৃত্ব শংকৰ জ্যোতি বৰুৱা সন্দৰ্ভত আলোচনা কৰিব শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব এই বৈঠক আসু গোটৰ বৈঠক অনুষ্ঠিত হ'ব সমগ্ৰ প্ৰক্ৰিয়াৰ নেতৃত্বত নতুন সাধাৰণ সম্পাদক পদৰ চৰ্চাত থকা শিৱসাগৰৰ সমীৰণ ফুকন ইতিমধ্যে শিৱসাগৰলৈ ৰাওনা হৈছে কেন্দ্ৰীয় নেতাৰ লগতে উজনিৰ বহুকেইখন জিলাৰ আসুৰ নেতৃত্বসকল আসু গোটৰ বৈঠকত উজনিৰ প্ৰায় 7খন জিলাৰ আসু নেতৃত্বৰ অংশগ্ৰহণৰ সম্ভাৱনা বৈঠকত ধেমাজি লখিমপুৰ মাজুলী যোৰহাট শিৱসাগৰ চৰাইদেউ জিলা আসুৰ নেতৃত্ব উপস্থিত থকাৰ সম্ভাৱনা আসুৰ নেতৃত্বৰ আজি বৈঠক অনুষ্ঠিত হৈছে ইতিমধ্যে আলোচনাৰ বাবে তেওঁলোক একেলগে বৈঠকত মিলিত হৈছে শিৱসাগৰ উজনি অসমত বৈঠকত মিলিত হৈছে কেইবাগৰাকীও আসুৰ নেতৃত্ব শংকৰ জ্যোতি বৰুৱাৰ সন্দৰ্ভত আলোচনা কৰা হৈছে বিয়লি 2 বজাৰ পৰা অনুষ্ঠিত হৈছে এই বৈঠক আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ শিৱসাগৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ গগৈ আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে অনুষ্ঠিত হৈছে কোনে কোনে আহি অংশগ্ৰহণ কৰিছে
হয়, সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ যি মুখ্য কাৰ্যালয় আছে সেই কাৰ্যালয়ত এখন গুৰুত্বপূৰ্ণ সভা কিছু সময় পিছতে অনুষ্ঠিত হ'ব আৰু সাতখন উজনি অসমৰ সাতখন জিলা শিৱসাগৰ জিলা, যোৰহাট জিলা, গোলাঘাট জিলা, মাজুলী জিলা, চৰাইদেউ জিলা, লখিমপুৰৰ ধেমাজি জিলাৰ প্ৰতিনিধিবৰ্গই ইয়াত এই অংশগ্ৰহণ কৰিব। ইতিমধ্যে বহুকেইখন জিলাৰ পৰা প্ৰতিনিধিবৰ্গ আহিছে। আমি পুৱাৰ ভাগতে জনাইছিলোঁ যে যদিও সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা হমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আৰু কেন্দ্ৰীয় সভাপতি উৎপল শৰ্মাই শংকৰজ্যোতি বৰুৱাক অব্যাহতি ল'বলৈ বিবেচনা কৰিবলৈ পৰামৰ্শ আগবঢ়াইছিলে আৰু সেই পৰামৰ্শ যাতে বিবেচনা কৰে, গ্ৰহণ কৰে, তাৰ বাবে শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাৰো বহুসংখ্যক বিষয়ববীয়াই আহ্বান জনাইছিলে। তেওঁলোকে লিখিতভাৱে তেওঁলোকে ছ'চিয়েল মিডিয়াতো উল্লেখ কৰিছিলে আৰু তাৰ পিছতে আজি এখন গুৰুত্বপূৰ্ণ সভা কিছু সময় পিছতে অনুষ্ঠিত হ'ব। কিন্তু লক্ষণীয় বিষয় হ'ল যে এই সভাৰ অনুষ্ঠিত হোৱাৰ প্ৰাকখনত সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই অব্যাহতি লোৱা বুলি তেওঁ ঘোষণা কৰিছে। মোৰ কাষত বৰ্তমান আছুৰ প্ৰতিনিধিবৰ্গ আছে, তেওঁলোকক মই জানিব বিচাৰিম। বৰ্তমান এখন সভা কিছু সময় পিছতে অনুষ্ঠিত হ'ব, কি বিষয় মূলত স্থান পাব? প্ৰথম কথা হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ এই সত্তাটোক লৈ আচলতে বৰ্তমান অসমৰ বিভিন্নজনৰ মুখত আচলতে এটা বিষয় ওলাই আছে যে সদৌ অসম ছাত্ৰ সন্থা উজনি আৰু নামনিত বিভক্ত হৈছে। কিন্তু আমি আচলতে এই মঞ্চৰ পৰা এটা কথা আজি এটা বাৰ্তা দিব বিচাৰিছোঁ এই সভাৰ দ্বাৰা যে সদৌ অসম ছাত্ৰ সন্থাৰ এই সত্তাটো কেতিয়াও দুটা ভাগত বিভক্ত হোৱাটো অসমৰ ইতিহাসত নজিৰবিহীন ঘটনা। সেয়েহে পুনৰবাৰ আমি ৰাইজলৈ বুলি এটা কথা, ৰাইজৰ আস্থাভাজনৰ পাত্ৰ হৈ থাকিবৰ কাৰণে ৰাইজে যিহেতু আমাৰ ওপৰত আস্থা ৰাখে, সেয়েহে আজি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ এই শ্বহীদ ন্যাসৰ পৰা আমি আমাৰ উজনি অসমৰ যিমানকেইখন জিলা আছে সেই আটাইকেইখন জিলা একত্ৰিত হৈ আমি ইয়াৰ পৰা এটা প্ৰাসংগিক বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যাতে উজনি আৰু নামনি নামৰ যে এই সত্তাটো যে দুটা ভাগত বিভক্ত হোৱা নাই সেই কথা আমি স্পষ্টভাৱে আৰু শংকৰজ্যোতি বৰুৱাই তেওঁ অব্যাহতি লোৱা বুলি ঘোষণা কৰিছে স্পষ্টকৈ, আপোনালোকে আদৰণি জনাইছেনে পোনপটীয়াকৈ সুধিছে? প্ৰথম কথা হৈছে যিহেতু সদৌ অসম ছাত্ৰ সন্থাই দুদিনমানৰ আগত ইতিমধ্যে আমাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া আৰু সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া এটা পৰামৰ্শ আগবঢ়াইছিল আৰু সেই পৰামৰ্শৰ ওপৰত ভিত্তি কৰি বৰ্তমান সদৌ অসম ছাত্ৰ সন্থাৰ সদ্যপ্ৰাক্তন সভা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়া ইতিমধ্যে অব্যাহতি গ্ৰহণ কৰিছে আৰু সেই যিটো বিষয় সেই বিষয়টোক আমি আদৰণি জনাইছোঁ, কিয়নো সদৌ অসম ছাত্ৰ সন্থাৰ এই পবিত্ৰ মজিয়াখন যাতে কোনো ধৰণৰ আচলতে মানুহ জনবিতৰ্কত নপৰক, জনৰোষত নপৰক, তাৰ কাৰণে এটা শুদ্ধ সিদ্ধান্ত লৈছে বুলি অনুভৱ কৰিছোঁ। হয়, ইয়া ইতিমধ্যে তেওঁলোকে জনাইছে যে শংকৰজ্যোতি বৰুৱাই যি অব্যাহতি লৈছে তাক তেওঁলোকে সমৰ্থন জনাইছে এই অব্যাহতিৰ প্ৰতি। আৰু কিছু সময় পিছত ইয়াত মই দেখুৱাইছোঁ শিৱসাগৰ সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ মুখ্য যি কাৰ্যালয়ৰ যি শ্বহীদ ভৱন আছে এই শ্বহীদ ভৱনত ইতিমধ্যেই সম্পূৰ্ণ সাজু হৈছে আছু নেতৃত্ববৰ্গ। মই আৰু তেওঁলোকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম কিছু সময় পিছতে। হয়, এই চাব কিছু সময় পিছতে ইয়াত অনুষ্ঠিত হ'ব এখন সভা। আপোনালোকে শংকৰজ্যোতি বৰুৱাই বৰ্তমান অব্যাহতি লোৱা বুলি স্পষ্ট কৰিছে, আপোনালোকে কি ক'ব, আদৰণি জনাইছেনে? সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া কিছু সময় পিছতে অনুষ্ঠিত হ'ব বৈঠক। প্ৰদীপ গগৈ, আপোনাৰ ওচৰলৈ আমি পুনৰ আহিম কিছু সময় পিছত, আপোনাৰ সৈতে পুনৰ আমি সংযোগ স্থাপন কৰিম। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি। ৱেডাৰ ৰিপৰ্ট প্ৰেজেণ্টেড বাই সানৰাইজ। আৰে ভাই, এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি? সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো, সৰ্বোত্তম টি এম টি সস্তা হয় বস। ষ্ট্ৰং মানে মাইথন ষ্টীল ঠিক হৰি
স্বাস্থ্য পরীক্ষার বাবে লই যাওয়া হয়েছে সুমিত আর্কিকক। ডিব্রুগড় থানা সুমিত আর্কিকক প্রায় 5 ঘণ্টা ধরে চলা হয়েছিল জেরা, আর 5 ঘণ্টা জেরার অন্তত স্বাস্থ্য পরীক্ষার বাবে লই যাওয়া হয়েছে হসপিটাল। আজিয়ে সুমিত আর্কিকক আদালত হাজির করার সম্ভাবনা আছে। ডিব্রুগড় থানা সুমিত আর্কিকক জেরা চলালে শীর্ষ আরক্ষী বিষয়ার দলে সুমিত আর্কিকক জেরা অতিরিক্ত আরক্ষী অধীক্ষক সৃজল আগরওয়াল। আর সুমিত আর্কিকর গোচরত তদন্তকারী বিষয়া সৃজল আগরওয়াল জেরার সময়ত উপস্থিত থাকে ডি এস পি অরুন্ধতি দেবী আর কেবাগী এস টি এফর বিষয়া। পুয়া প্রায় 9 বজাত পার্থ সারথী মহন্তর নেতৃত্বত এস টি এফর দলে আরক্ষীক সমজাই দিছিল সুমি আর তার্কিকক। আরক্ষী জেরাত বহুতো স্বীকারোক্তি দিছে সুমি আর তার্কিকে। কিছু সময় পূর্বে ডিব্রুগড় থানাত উপস্থিত হয়েছে সুমির পিতৃ। বুধবারে নিশা সুমি আর তার্কিকক টিয়কত আত্মগোপন করার তথ্য পোহরলে আহিছিল। টিয়কর পৰা ডিব্রুগড়লে অহার পিছতে পুয়ায় সুমি আর তার্কিকে আশ্রয় লৈছিল জিমখানাত। পুয়া ডিব্রুগড় জেলা পুথিভঁৰালৰ সন্মুখৰ পৰা এছ টি এফে জিম্মাত লয় সুমি আৰু তাৰ্কিকক আৰু সমজাই দিছিল ডিব্ৰুগড় সদৰ থানাত। পাৰ্থ সাৰথী মহন্তৰ নেতৃত্বত এছ টি এফৰ দলটোৱে জিম্মাত লৈ সুমি তাৰ্কিকক সমজাই দিছিল ডিব্ৰুগড় আৰক্ষীক। 10 দিনে পলাতক অৱস্থাত আছিল সুমি তাৰ্কিক। বুধবাৰে আত্মসমৰ্পণ কৰিম বুলি কৈছিল সুমি তাৰ্কিকে। ইপিনে এতিয়াও পলাতক অৱস্থাতে আছে সুমিৰ ভাতৃ ৰাজীৱ বৰা আৰু জিংকি মিলি। গ্রেপ্তার পিছৰ পৰাই 5 ঘণ্টা জেৰা চলোৱা হৈছিল সুমি তাৰ্কিকক আৰু তাৰ পিছত জেৰাৰ অন্তত লৈ যোৱা হৈছে স্বাস্থ্য পৰীক্ষা কৰাবলৈ। এয়া দৃশ্য দেখিবলৈ পাইছে দৰ্শকসকলে, লৈ যোৱাৰ দৃশ্য। স্বাস্থ্য পৰীক্ষা কৰিবলৈ হস্পিটেললৈ লৈ যোৱা হৈছে সুমি তাৰ্কিকক। আজি আদালতত হাজিৰ কৰাৰ সম্ভাৱনা আছে। কেইবাগৰাকীও জ্যেষ্ঠ আৰক্ষী বিষয়াই জেৰা চলাইছে সুমি তাৰ্কিকক। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।